মানে আসলে মই অনুষ্ঠানত বেলেগ বেলেগ গান গাওঁ, কিন্তু আজি পৰিৱেশটো অলপ যিহেতু বেলেগ, তো নাচিবলগীয়া গান দুটামান গাওঁ, হ'বনে? হ'ব, অঁ ঠিক আছে। গানটোৰ মাজতে মই ৰখাই দিম, গানটোৰ মাজতে মই ৰখাই দিম, আৰু আপোনালোক সকলোৱে চিঞৰ দিব লাগিব, হ'বনে? হ'বনে? অলপ জোৰকৈ কওক, হ'বনে? অঁ, গানটোৰ মাজত মই ৰখাই দিম আৰু আপোনালোক সকলোৱে চিঞৰ দিব।